অপেক্ষার অন্ত পড়িল। বহু অপেক্ষার অন্তত অবশেষত ভাল খবর দিলে অসমৰ জনপ্রিয় অভিনেত্রী বৰ্ষাৰাণী বিষয়ে। বৰ্ষাৰাণী বিষয়ে অভিনয় চাই যিসকলে ভাল পায় তেওঁলোকৰ বাবে এই সুখবৰটি, আৰু যিসকলে অভিনয় কৰি ভাল পায় তেওঁলোকৰ বাবে লৈ আহিছে বৰ্ষাৰাণী বিষয়ে এটা সোণালী সুযোগ। অভিনেত্রীগৰাকীয়ে ছ'চিয়েল মিডিয়াৰ জৰিয়তে সমূহ অসমবাসী ৰাইজক অৱগত কৰিছে যে আগন্তুক তেখেতৰ বোল ছবি যৌৱনে আমনি কৰে পাৰ্ট টুৰ বাবে নতুনকৈ অভিনেতাৰ অভিনেত্ৰী প্ৰয়োজন হৈছে, য'ত অভিনয় কৰিব বৰ্ষাৰাণী বিষয়াও। আৰু সেইখন বোল ছবিত অভিনয় কৰিবৰ বাবে নতুন অভিনেতাৰ অভিনেত্ৰীক প্ৰয়োজন হৈছে, যাৰ বাবে তেখেতে নিজেই নিজৰ ফেচবুক পেজৰ জৰিয়তে সমূহ অসমবাসী ৰাইজক অৱগত কৰিছে আৰু যোগাযোগ কৰিবলৈ বিনম্ৰতাৰে অনুৰোধ জনাইছে। গতিকে বৰ্ষাৰাণী বিষয়াৰ লগত অভিনয় কৰাৰ সুযোগ আপুনি লওক। যিসকলে বৰ্ষাৰাণী বিষয়া অভিনয় চাই ভাল পায় সেইসকলে এতিয়া বৰ্তমান আনন্দত উৎফুল্লিত হৈ পৰিছে। আপুনি বাৰু কেনে পালে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ধন্যবাদ। জয় অসম।